জনপ্রিয় অভিনেত্রী প্রিয়ম পল্লবীর জীবনলৈ নামি আহিল হঠাতে এক কাল ধুমুহা। মৃত্যু এক চিরন্তন সত্য। জনপ্রিয় অভিনেত্রীগৰাকী এই দুঃখবৰটো পালে আপুনিও কান্দি উঠিব। জনপ্রিয় কণ্ঠশিল্পী ভিগু কাশ্যপে সামাজিক মাধ্যমত এটি পোষ্ট শ্বেয়াৰ কৰি লিখে যে সেইদিনা আছিল 21 আগষ্ট 2023, মানুহজনীৰ জীৱনৰ এটি নতুন অধ্যায়ৰ আৰম্ভণি, অৰ্থাৎ অভিনন্দন থিয়েটাৰ 2023-24 বৰ্ষৰ শুভ আৰম্ভণি। থিয়েটাৰ আৰম্ভণি হোৱা প্ৰায় এঘণ্টা আগতেই মোৰ মা বাইদেউ তথা পৰিয়ালৰ আন লোকসকল উপস্থিত হৈছিল ধাৰাপুৰস্থিতৰ প্ৰথম পেণ্ডেলত। উপস্থিত হৈ প্ৰিয়মক কাষত পাই ক'লোঁ, 100% দিবা, আমি সকলো আহিছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকক জনাওঁ যে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে এইদৰে এটি পোষ্ট কৰি কয় যে আমাৰ সকলোৱে মৰমৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰিয়ম পল্লৱীৰ দেউতাক আৰু আমাৰ মাজত নাই। তেখেতৰ পিতৃ বিদেহী আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। তেখেত য'তেই থাকে সদায় শান্তিত থাকক।